Nipah ভাইরাসৰ আতংকত কপিছে কেৰালা ৰাজ্যখনত কাল ৰূপ লৈছে নিপা ভাইৰাসে কেৰালাত নিপাৰ আতংক ৰাজ্যখনত নিপা ভাইৰাসত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে 10 জন লোকে দুজনৰ অৱস্থা অতি সংকটজনক এই মাৰাত্মক ভাইৰাসৰ আক্ৰমণৰ ঘটনা পোহৰলৈ আহিছে কেৰালাৰ কোজিকোড়ি আৰু মালাপুৰাম জিলা সোমবাৰে কেৰালাৰ কোজিকোড়ি স্থিত পেৰাম্বাৰা নামৰ চিকিৎসালয়খনত নিপা ভাইৰাসত আক্ৰান্ত ৰোগীৰ চিকিৎসাত ব্যস্ত নীলি পথুচেৰী নামৰ নাৰ্ছগৰাকীৰ মৃত্যু হয় তথ্য অনুসৰি নীলি নামৰ নাৰ্ছগৰাকীয়ে চিকিৎসালয়খনত জ্বৰত ভুগি থকা এগৰাকী ৰোগীৰ চিকিৎসা কৰি থাকোঁতেই এই নিপা ভাইৰাসত আক্ৰান্ত হয় শনিবাৰে দুৰ্ভগীয়া নাৰ্ছগৰাকীয়ে তেওঁ দেহত নিপা ভাইৰাসৰ লক্ষণে দেখা দিয়া বুলি চিকিৎসালয় কৰ্তৃপক্ষক জনাই যদিও দুদিন পিছতে মৃত্যুক আঁকোৱালি লয় দুটি কণমানি সন্তানক এৰি থৈ যোৱা নীলিয়ে মৃত্যুৰ আগমুহূৰ্তত দুই সন্তানক ভালকৈ চোৱা চিতা কৰিবলৈ স্বামীলৈ লিখি থৈ যায় এখন চিঠি চিঠিত দুৰ্ভগীয়া নীলিয়ে স্বামীলৈ লিখিছে মোৰ মৃত্যু নিশ্চিত নীলিৰ মৃত্যু ইমানেই ভয়ংকৰ আছিল যে নিপা ভাইৰাছ আক্ৰান্ত হোৱাৰ আশংকাত নাৰ্ছগৰাকীৰ মৃতদেহ পৰিয়ালৰ লোকক গতাই দিয়াৰ পৰিৱৰ্তে ইলেক্ট্ৰনিক চিতাত জ্বলাই দিয়া হয় আৰু বৰ্তমানলৈকে দক্ষিণ ভাৰতত নিপা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে 22 জন লোক এই 22 জন লোকৰ দেহত ধৰা পৰিছে নিপা ভাইৰাছৰ উপস্থিতি নিপা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ মৃত্যুৰ হাৰ প্ৰায় 70%। বৰ্তমানলৈকে নিপা ভাইৰাছত আক্ৰান্ত হোৱা দুৰ্ভগীয়া লোকসকলৰ বাবে কোনো চিকিৎসা নাই আৰু যাৰ বাবে নিপা ভাইৰাছৰ সংক্ৰমণলৈ অহা মানি নিশ্চিত মৃত্যু নিপা ভাইৰাছ সংক্ৰমণ হোৱাৰ ৰোগীৰ দেহত মূল লক্ষণ চৰ্দি জ্বৰ আৰু প্ৰচণ্ড মূৰৰ বিষ পৰৱৰ্তী সময়ত ৰোগীজন কমালৈ গুচি যায় বিশ্ব স্বাস্থ্য সংস্থাৰ মতে বাদুলিৰ পৰা বিয়পে মাৰাত্মক নিপা ভাইৰাছ ভয়ংকৰ নিপা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ হোৱা প্ৰথমবাৰলৈ ধৰা পৰিছিল 1998 চনত মালয়েছিয়াত ভাৰততো ইয়াৰ পূৰ্বে 2001 চনত পশ্চিমবংগৰ শিলিগুৰিত আৰু 2007 চনত পশ্চিমবংগৰ নদীয়াত নিপা ভাইৰাছ সংক্ৰমণ হোৱাৰ তথ্য ধৰা পৰিছিল বাদুলিয়ে খোৱা যিকোনো ফল অন্য প্ৰাণীয়েও কঢ়িয়াই নিব পাৰে মাৰাত্মক নিপা ভাইৰাছ বৰ্তমান কেৰালাত নিপা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পৰিপ্ৰেক্ষিতত সাৱধান কৰি দিয়া হৈছে কেইবাখনো অন্য ৰাজ্যকো কোনো কাৰণতে যাতে নিপা ভাইৰাছ বিয়পিব নোৱাৰে তাৰ বাবেও সাধাৰণ জনতাক সাৱধান হ'বলৈ সতৰ্ক কৰি দিয়া হৈছে গতিকে নিপা ভাইৰাছৰ পৰা আপুনিও সাৱধান হওক ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট